কলকাতাত মোৰ শ্বুটিং চলি আছে, কলকাতাত মোৰ শ্বুটিং চলি আছে বেংগলী কমাৰ্চিয়েল মুভিৰ কাৰণে। ফাৰ্ষ্ট চিনেমাটো কফি হাউচ, আৰু এটা মই এগ্ৰিমেণ্ট ছাইন কৰিম এতিয়া, বাৰান্দাৰ বিৰিয়ানী। মোৰ খুবেই ভাল লাগিছে ইমান ডাঙৰ মুভিত মোক চান্স দিছে। আৰু এটা গুড নিউজ আছে, ইণ্ডিয়াৰ বাহিৰৰ পৰা এটা শ্বৰ্ট ফিল্মৰ কাৰণে মোক ইমিডিয়েট যোগাযোগ কৰিছে। তো ইয়াৰ কাৰণে মোৰ ৰাইটাৰ প্ৰয়োজন হৈ আছে, যদি ইয়াতে কোনোবা থাকে মোক কণ্টেক্ট কৰিব পাৰে। মই নিজকতো বিৰাট ভাল লাগিছে, আৰু বেছি ভাল লাগিছে সমাজে যে মোক একচেপ্ট কৰিছে, মই ইমান কাম কৰিছোঁ, সিহঁতে মোক মানে এপ্ৰিচিয়েট কৰিছে, এইটো কাৰণে মই নিজক বহুত সুখী বুলি ভাবিছোঁ। মইতো এনেতো কাম কৰিয়ে যাম, ফেশ্বন ইণ্ডাষ্ট্ৰিতো কাম কৰিম, শ্বুটিঙৰো কাম কৰিম। আচ্ছা, আৰু এটা কথা আছে, মই নিজৰ ফালৰ পৰা যিহেতু সমাজে মোক ইমানখিনি দিছে, মই এটা ফ্ৰী আই চেকআপ কৰাব বিচাৰিছোঁ, শিবিৰ, আই চেকআপ শিবিৰ, এইটো মই ডিব্ৰুগড় নালিয়াপুলত কৰিম। তো ইমিডিয়েট টাইমটো এতিয়া ঠিক কৰা নাই, ডেটটো 19 বা 22 হ'ব, এইটোৰ কেইদিনমান পিছত মই এইটোৰ এটা এড দিম। খুবেই ভাল লাগিছে গৈ, বৈশাখী ছিজন 6 আৰু বৰাক ৰত্ন এৱাৰ্ড, মই নিজক বহুত সুখী বুলি ভাবোঁ। ইমান ডাঙৰ শ্ব'ত মোক এজ এ জুৰি সিহঁতে লৈছে, বৈশাখী ছিজন 6 আছিলে এইটো। তাৰপিছত আৰু এটা পিছে ভাল লাগিলে, মই একচুৱেলি শিলচৰৰ ছোৱালী, তাতে গৈ বৰাক ৰত্ন এৱাৰ্ডটো যে মই দিব পাৰিছোঁ নিজৰ হাতত, মই সুষমা চক্ৰৱৰ্তীক আৰু প্ৰদ্যুত আচাৰ্যক নিজৰ ফালৰ পৰা বহুত থেংক ইউ জনাইছোঁ। আৰু নেক্সট টাইম সিহঁতে এনেকুৱাই আগবাঢ়ি যাওক, এইটোৱেই কামনা কৰোঁ। আৰু খুব ডাঙৰ শ্ব' আছিলে এইটো।